হেল্ল' ফ্ৰেণ্ডছ, ভালে আছে নিশ্চয়। তো আপোনালোকৰ আশীৰ্বাদত আমিও ভালে আছোঁ। তো আজি আমি যাই আছোঁ, মানে বম মজাদাৰ ভিডিঅ' হ'ব যাই আছে। তো আমাৰ লগতে থাকক, ভিডিঅ'টো ফুল চাব। তো ভিডিঅ'টো ফুল চোৱাৰ পিছত মানে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আশা কৰোঁ মানে ভিডিঅ'টো ভালে লাগিব। তো আমাৰ লগতে থাকক আৰু বলক যাওক। তো এইটো হৈছে আমাৰ হাউলি যোৱাৰ ৰাস্তা। চাওক এতিয়াৰ অৱস্থা, মানে একো দেখা নাযায়, মানে পুৰা ধূলাবালি। মানে ৰাস্তা ঠিক কৰি আছে আৰু ৰাস্তা বহল কৰি আছে। তো ৰাস্তাটো কমপ্লিট হোৱা নাই, যেনে ৰাস্তালৈকে কমপ্লিট কৰি আহিছে, মানে ইয়াতে আজি চাওক মানে ৰাস্তাৰ কাম কৰি আছে। তো সেইকাৰণে আৰু ধূলাবালি বেছি আৰু গাড়ী মানে অহা যোৱা কৰি আছে। চাওক কেনেকৈ ধূলাউৰে। তো এতিয়া মানে যাই আছোঁ হাউলিত, মানে ক'ত যাই আছোঁ সেইটোতো গমেই পাব নিশ্চয়। তো কিহৰ কাৰণে যাই আছোঁ সেইটো চাব। এতিয়া মানে পাৰ হৈ যাওঁ, এতিয়া মানে জেনে ৰাস্তাটো পাৰ হ'লোঁ, মানে ৰাস্তাৰ এছাইটমেণ্ট ঠিক হৈছে আৰু এছাইটমেণ্ট অলপ আগৰে পৰা ঠিক কৰিছে। তো এতিয়া মানে যাম, তো চাব এতিয়া যাই আছোঁ। সেইফালে চাওক কুঁহিয়াৰ মানে ৰস মানে বিক্ৰী কৰি আছে, খাব নেকি। এতিয়া আমি যাই আছোঁ হাউলি, কিহৰ কাৰণে যাই আছোঁ, কিয় যাই আছোঁ এইটো আপোনালোকে গম পাব চাগে। এইটো আপুনি অলপ ধৈৰ্য ধৰক, চাই থাকক, আমাৰ লগত থাকক আৰু ভিডিঅ' এণ্ডলৈকে চাব। তো ভিডিঅ'টো আজি বেলেগকৈ বেলেগ ধৰণত হৈ যাব, হ'ব যাই আছে। তো যিটো আশা লৈ ওলাই আহিছোঁ সেইটো আশা যাতে পূৰ্ণ হয়, সেইটো মানে ফুলফিল চেষ্টা কৰিম, যাতে ফুলফিল মানে কৰিব পাৰোঁ। তো এতিয়া আমাৰ লগত থাকক, বলক যাওক, কেনেকুৱা কি চাব পাৰোঁ, যি কাৰণে যাই আছোঁ সেইকাৰণে যাতে আপোনালোকক দেখুৱাব পাৰোঁ। তো এতিয়া বলক হাউলি হাই স্কুল, এতিয়া আমি চাৰিআলি পাই যাম। এতিয়া পালোঁ চাৰিআলি। তো পালোঁ, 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 কিমান জাম হৈ আছে চাওক। এইটো হৈছে হাউলি মটৰ ৱৰ্কশ্বপ। তো ইয়াতে আমি ছেকেণ্ড হেণ্ড কাৰ মানে পাম। তো ইয়াতে ছেকেণ্ড হেণ্ড কাৰ চাবলৈ গ'লে মানে বহুত দামী দামী মানে কাৰ পোৱা যায়, মানে একদম লোৱেষ্ট প্ৰাইচৰ পৰা আপুনি পাই যাব, টেনশ্যন নাই। তো এইটো হৈছে ছুইফ্ট ডিজায়াৰ, আপোনাৰ বি এক্স আই মডেলৰ হয়। এইটো আপোনাৰ চক টায়াৰটো একদম মজা জিগজিগা টায়াৰ হয়। আৰু এইটো ফুল মানে ৰিভিউ দেখুৱাব নোৱাৰিলোঁ, কাৰণ আহিছিলোঁ মালিকৰ লগত যোগাযোগ কৰি অহা নাছিলোঁ। তো মালিক নাই কাৰণে মানে এতিয়া লেবাৰে মানে এইটো কৰিব পৰা নাই। তো আমি চিম্পলি এটা মানে ৰিভিউটো কৰি যাম। তো এতিয়া হৈছে L2K10 বি এক্স আই মডেলৰ। এইটো আপোনাৰ এইটোৰ টায়াৰ একদম জাকাচ হৈ আছে, এইটো ফাৰ্ষ্ট অনাৰৰ গাড়ী হয়। আৰু এইটো আপোনাৰ একদম কালাৰটো অৰিজিনেল প্ৰিণ্টৰ আছে। তো চাওক দেখুৱাব চেষ্টা কৰিছোঁ মানে ফুলকৈ। তো এইটো চাওক, এইটো হৈছে হেডলাইট। আৰু এইটো হৈছে K10 বি এক্স আই মডেলৰ। এইটো কালাৰটো প্ৰিণ্ট মানে হেৰি আছে, অৰিজিনেল কালাৰৰ আছে। এইটো হৈছে আপোনাৰ ইগেঞ্চ আৰু এইটো চুজুকীৰ হয়। তো এইটো অৰিজিনেল প্ৰিণ্ট আছে, একদম মজা। আৰু মানে দুটাৰ মানে ইয়াতে চাৰিটা কাৰ দেখুৱালোঁ, মানে চাৰিটাৰ ভিতৰৰ পৰা মানে দুটাৰ দামটো মানে অলপ ক'ব পাৰিলোঁ, কিন্তু আৰু দুটাৰ দাম ক'ব নোৱাৰোঁ। মানে ছুইফ্ট ডিজায়াৰ দামটো কিমান বা ধৰিব এইটো নাজানো, কিন্তু আপোনাৰ L2K10 বগাটো হৈছে আপোনাৰ 2,60,000। আৰু ৰিফাইনেন্স আপোনাৰ যিটো কৰিব পাৰিব ৰঙাটো আছে, এইটো আপোনাৰ 3,20,000 কথা ক'লে নেকি। তো যিয়ে নহওক আপোনালোকে যদি পাৰে হাউলি, এইটো ছেকেণ্ড হেণ্ড শ্ব'ৰুম হৈছে, এইটো আপোনাৰ যদি লাগে আহি যাব, টেনশ্যনে কম দামত পাই যাব। আৰু ভিতৰত পূৰা একদম অৰিজিনেল আছে, একদম পূৰা জিকজিকা, তো মজাৰ আছে, একদম চিট চব অৰিজিনেল, মানে নতুনে আছে, তো পুৰণা নাই। আৰু পাৱাৰ উইণ্ডৰ হয়, পাৱাৰ ষ্টেৰিং হয়। তো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। তো থেংক ইউ ফ্ৰেণ্ডছ। যদি মোৰ ভিডিঅ' ভাল লাগে, যদি আপোনাৰ কিবা মনত হয় যে এইটো ছাবস্ক্ৰাইব কৰোঁ, তো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তো এতিয়া মোৰ আশা আপোনালোকৰ ওচৰত ছাপৰ্ট পাম। তো থেংক ইউ।